Namaskar, moi Geetashri ako loi ahisu apunar mat. Nirbason samagoto sarifale dekha goise nirbasonar eta poribesh campaigning tungot prarthi haju prothom porjayor mononoyon onto porise itimodhe ditiyo porjayoru mononoyon choli ase mononoyon dakhil porbar tar majote ami ghurisu bibhinno jonar hoite ami ghurisu bibhinno thait aru ami chesta korisu raizor monor kotha janibole ekhon bus dekhisu auksun buskhonot uthua aru jodi paru tat toka jatri hokole ki bisare teolukor monor kotha ami lobole jotno koru It's a coxon Apuna voter hisabe, Kilake, voter hisabe, Kenuka honor, Katabotrabur, Prati Agora Kilpura Bissar, Party to be not honor Asaki, Musiko. Keep it area. Juntu party, Halpon, head to Kilgas. What your voter? What you can drink a Katabotra in Ipudu? What you can learn what it is. Hose, one person of what I was on Hose Hose. Arugiba Hobola again. I don't know Hobola again. খবলাগা আসলে হেখিনি পোৱা নাই মানে আৰু কিবা হ'ব লাগে কিবা অকল ব্ৰিজ বনালে নহয় আৰু কিবা কিবা হ'ব লাগে আৰু অ ঠিক আছে অকল ব্ৰিজ বনালে নহয় আৰু কিছু লাগে এতিয়া আৰু কিছুখিনি সম্ভৱত বাকি চাৰিফালে সুবিধা আৰু লাগে নহয় জানো ঠিক আছে বাইদেউ সুবিধাৰ কথা কৈছে ধন্যবাদ এখিনি সময় দিলে আচ্ছা আমি অকনমান আৰু ইয়াত বেলেগ যাত্ৰীও আছে যদি মই অকনমান পাও তেওঁলোকৰ পৰা বনৰীয়া মহিলাসকল আছে মহিলা যুৱতী তেওঁলোকৰ পৰা অকনমান কথা জানিম বাইদেউ নিৰ্বাচন সমাগত আমি নিৰ্বাচনৰ অনুষ্ঠান এটাত আমাৰ আপোনালোকৰ মত জানিবলৈ চেষ্টা কৰি আছো এটা নিৰ্বাচন প্ৰথমে লাগিছে না হেতু কওক নিৰ্বাচন আহিছে যেটা লাগিছে কোলে গৈ আছে হ্যাঁ কোলে গৈ আছে এটা মই আমবাড়ী আমবাড়ীলৈ গৈ আছে অকমান অকমান আপোনাৰ দীঘলীয়া হ'ব যাত্ৰাটো নিৰ্বাচন কেন্দ্ৰিক কথা বতৰাখিনিটো আমি দেখো পাৰ্টিয়ে বহুত কথা কয় বা ক্যান্ডিডেটৰ ফালৰ পৰাই হওক পাৰ্টিৰ ফালৰ পৰাই হওক বহু কথা প্ৰতিশ্ৰুতি থাকে এতিয়া ভোটাৰ হিচাপে আপুনি কি বিচাৰে উন্নয়নটো এটা উন্নয়ন বুলি ক'লে বহুত মাপকাঠি থাকিব উন্নয়ন কেনে কোৱা উন্নয়নে মানুহৰ ধৰক পানীৰ পৰা লাইট পৰা পৰা যাবতীয় বস্তুবোৰ লক কম দাম মানে সীমিত হ'ব লাগে ৰাস্তা পুটুলি ভালো লাগে আপুনি ভোটাৰ গুৱাহাটীৰ নে আন কোনবা নাই মই গুৱাহাটীৰ ভোটাৰ এটা গুৱাহাটীৰ ভোটাৰক প্ৰায় যেতিয়া আমি বাছত লগ পাওঁ তেতিয়া আমি সুধো যে গুৱাহাটীখনৰ উন্নয়ন হোৱা দেখিছে নে নাই দেখা এই প্ৰশ্নটো মই আপোনাক সুধিম উন্নয়ন নোহোৱা নহয় হৈছে আৰু এটা 7 বছৰ নো কি আৰু দিন লাগিব দিন যায় মানে উন্নতিও উন্নয়নো হৈ যাব এটাটো বহুত ব্রিজ হৈছে रास्ता बदली बहुत ভাল হৈছে দাদা খুদি মকমান কলৈ গৈ আছে মই আপোনাৰ এটা গণেশ মন্দিৰ কোৰ বাকিন্দা কোৰ ভোটাৰ মই কালিবাৰ পাৰ হ'ল শেষখন নামঘৰ পথ আৰু ইয়াত মই একি গছত চাকৰি হ'ল এতিয়া নিৰ্বাচনৰ কথা সুধিম নিৰ্বাচনৰ গুটে পৰিবেশটো দেখিছে নিৰ্বাচনৰ পৰিবেশটো দেখিছে সৰকাৰটো আমি এটো আহিব লাগে আৰু আৰু কেনেকুৱা ধৰণৰ কিবা বেলেগ কিবা এবাৰ কিবা ব্যতিক্ৰম দেখিছে নেকি বেলেগ বস্তু একো নাই আমাৰ সৰকাৰ এটো আহিব লাগে হাতিয়াৰৰ পৰিফল আহিব মই মানে জানাই আপুনি হেখিনি লৈ একদম নিশ্চিত হৈ আছে ৰাইজৰ কথা বতৰাবোৰ একেটা দিন কেনেকুৱা ৰাইজটো কব ৰাইজটো কথা কব হেতু অমুক হেতু মানুহ নিজৰ মনটো কথা কোনে ক'ত ভোট দিয়ে কোনে ক'ত নিদিয়ে হেতু সব নিজে জানে হেতু সবে নিজে জানে দিয়া পিছত কোনে যোৱা হয় কোনে যি নহয় হেতু উপৰলা জানিব গতি হিমানে মা কলৰ কি কম নিশ্চয় কে ঠিক আছে এটা গুৱাহাটীৰ জুস মূল জুস সাথে আমি দেখিছো বিজেপি বনাম কংগ্ৰেছৰ মূল জুস গুৱাহাটীটো তেনেকৈ হ'ব নেকি আমাৰ কংগ্ৰেছটো এটা নাই কংগ্ৰেছে নাই কিয় নাই বুলি ভাবি কংগ্ৰেছ আছে থাকিলো আৰু কংগ্ৰেছ ক'ত হ'ব আমাৰ এতিয়া সৰকাৰ জিতু আছে চলিছে বৰ্তমান আকৌ হাতিয়াৰৰ পদুমুলা আহিব আৰু একেবাৰে নিশ্চিত দেখা একেবাৰে শিওৰ হৈ আছে নিশ্চিত হৈ আছে ঠিক আছে বাৰু ধন্যবাদ এখিনি কথা আমাক ক'লে দেখাতে আৰু এনেকৈ অকমান যদি আমি আগবাঢ়ো ইফালে হদিম ক'লৈ গৈ আছে মই গণেশগুৰি যাই আছো গণেশগুৰি যা কৰ ভোটাৰ আপুনি মোৰ ঘৰ ধুবুৰী অ ধুবুৰীতে এবাৰ বেছ জমি উঠিছে নিৰ্বাচনৰ গুটে পৰিবেশটো তিনি গৰাকী মান একেবাৰে খুব বাঘা প্ৰাৰ্থী বদৰদি নাজমল কিমান উন্নয়ন কৰিলে বদৰদি নাজমলে ভালাই কৰিছে মই এইবিলাকে ৰাজনীতি নাযাও না আচ্ছা ৰাজনীতি নাযাও মই ঘৰতে কাম কৰো ঘৰতে খাও এইবিলাক ৰাজনীতি নাযাও মই এইবাৰ বদৰদি নাজমল ৰকিবুল হোসেন ইফালে জাভেদ ইছলাম একেবাৰে তিনি কোনিয়া জুজ হবৰ কথা কৈ আছে ধুপুৰিত কিমান উন্নয়ন হোৱা দেখিছে নে ধুপুৰি উন্নয়ন হোৱা নাই অলপ হৈছে মানে ৰাস্তা ঘাট অলপ ভালে হৈছে বিৰজ হৈ আছে এটা মই দেখা পাইছো আৰু ভিতৰত মানে ইমান যে উন্নয়ন হৈছে মই এটা ক'ব নোৱাৰো ঠিক আছে আকৌ যদি কিবা লাগে বেছিকে যদি আপুনি ক'বলৈ বিচাৰি আপোনাৰ ক্যান্ডিডেট গৰাকী কি ক'বলৈ বিচাৰি आरु किबा लागे छुटी धुपुरी बाबे आरु किबा आटा लागे आरु किबा आटा बेलेग धरने धुपुरीखन साबले बिचारिसे की कब प्रार्थी गराकी जे आमाक एखिनि लागे एतो एतो कब बिचारिबो जे एखिनि लागे एखिनि दिबो लागबो एखिनि करबो लागबो एखिनि बमारु ठीक আছে বাৰু দিয়ক নিৰ্বাচন লৈ তেনে হলে হাজু হক ধুপুৰি তৃতীয় পৰ্যায়ত নিৰ্বাচন দাদা কলে গৈ আছে মই লাজগিত হৈ আছো এনে কোৰ ভোটাৰ কোৰ বাসিন্দা মই খানাপাৰা ইয়াতে তাৰ মানে গুৱাহাটীৰ বাসিন্দা এতিয়া তেখেতে ধুপুৰিৰ কথা ক'লে চাৰিওফালে দেখিছো কৰবা তিনিকুনিয়া জুজ কৰবা দুকুনিয়া জুজ দুইকুনিয়া ক'লে ভুল হ'ব দুমুখিয়া জুজ কেনেকুৱা মানে গোটেই সামগ্ৰিক যদি পৰিৱেশটো হ'ব কাৰ পিনে বেছি ক'লা দেখা যায় এনেটো এতিয়া বিজেপি গৱৰ্ণমেণ্টৰে হয় বিজেপি গৱৰ্ণমেণ্টে কিন্তু তেওঁলোকৰ একেবাৰে যে ভাল হৈছে আমি হেতু নকওঁ একেবাৰে বেয়া হৈছে হেতু নকওঁ কিন্তু তেওঁলোকে কিছুমান আমাৰ গুৱাহাটী বিষয়ত যদি ক'ব যাওঁ উন্নয়নৰ বিষয়ত মানে তেওঁলোকে যিখিনি কৰি আছে ঠিকাদাৰৰ কিছুমান ফায়দাই হৈছে যেন লাগিছে ঠিকাদাৰৰ ফায়দা ৰাইজৰ কোনো মানে ইমান ডেভেলপ হৈছে বুলি মই নাভাবো যেহেতু যিকোনো কাম কমিশনৰ ৰাজত মানে য'ত ভাঙি ঠগা বস্তুকে ভাঙি পেলাই নতুনকৈ বনাইছে কিন্তু গাঁৱত এইফালে ভিতৰৰ গলিবোৰ কি হৈছে তাৰ কোনো সিস্টেমটো নাই ওপৰৰখিনি ঠিকে চলি আছে কিন্তু ভিতৰত যে কি হৈছে এটা কাউন্সিলৰ ব্লক 10 কোটি টকা বছৰেকত দিয়া কথা কৈ আছিল কিন্তু 10 কোটি টকা পাইছে নাই কাউন্সিলৰ সেই কাউন্সিলৰ যদি 10 কোটি টকা পায় নিশ্চয় কাবাৰ গলি কাবাৰ নলা কোনবা এটা সাইডতো হৰু হৰুকে যত আমি জেগাৰ পৰা মূল ৰাস্তালৈ ওলাই আহো সেইখিনি ৰাস্তাটো অলপ ঠিকঠাক হ'ল গুৱাহাটীৰ বাসিন্দা হিচাপে সেইখিনি দেখা নাই কিন্তু যিবোৰ মস্ত ফ্লাইঅভাৰ বনাইছে তাতো বহিৰাগতক দি পেলাই মুখ্যমন্ত্ৰী হওক বা গভৰ্ণমেণ্টৰ কোনোবা চৰকাৰী মানুহখিনি যিটো লাভালাভ হৈছে সেইটোৱে বেছি ডেভেলপ হৈছে কিন্তু আমি পাব্লিক হিচাপে যিখিনি পাবলগীয়া সেইখিনি একেবাৰে নাই বুলি মই ক'ব পাৰোঁ এতিয়া নিৰ্বাচন যিহেতু আহি আছে নাই ষ্ট্ৰিক লাইটৰ ওপৰত কেলেংকাৰী লাগি গৈছে বুলি শুনি আছোঁ হয় নাই তো আমাকতো কি লাগে ৰাস্তা পদূলি আকৌ আমাৰ খোৱা পানী আকৌ লাইট গুৱাহাটীৰ সমস্যা খোৱা পানী বিৰাট নাম আৰু বানপানীৰ সমস্যা জানেই আপোনালোকে ইয়াতে কৃত্ৰিম বানপানী এই কালিবুখী বৰষুণ দিছে আপুনি লক্ষ্মীনগৰত এতিয়াও মানুহ যাব নোৱাৰা অৱস্থা হৈ আছে এই সেইদিনা বৰষুণটো কিমান টাইম দিছেনো তো বৰ বাৰিষাটো আছেই গতিকে সেইবোৰ চাব গ'লে বহুত ক'বলৈ বাকী নাই আৰু এই মানুহৰ যিখিনি গভৰ্ণমেণ্টত যিখিনি মানুহ আছে সেইখিনি কিন্তু বহুত বেয়া কিছুমান মানুহ আছে আমি তাকে আঙুলিয়াই দিব পাৰোঁ এতিয়া নিৰ্বাচনত আচলতে এই যে খং ক্ষোভ আপুনি যিখিনি কথা কৈছে এই ধৰণৰ এনেকুৱা ধৰণৰ কথা বহুতৰে মনত থাকে সেইবোৰে নিৰ্বাচনত কিমান চুই যায় কিমান প্ৰভাৱ পেলায় বা আঁচনিৰ কিমান প্ৰভাৱ থাকে আপুনি আঁচনি চাওক এনেতো গভৰ্ণমেণ্টখন থাকিলেহে আমি আঁচনিখন পাম ইয়াত মীনা ঠাকুৰো যদি কাইলৈ আহে বা আমাৰ বিজুলী বাইদেউ আহে কোনোবা নহয় নিশ্চয় কোনোবা জিকিব তো সেইবুলি বিজুলী বাইদেউ যদি জিকি যায় বোলে মোৰ গভৰ্ণমেণ্ট আছে মই কাকো ভয় নকৰোঁ মই মস্ত ডাঙৰ ঠিকাদাৰকেইটাৰ লগত যোগাযোগ কৰি পেলাই উন্নয়নৰ কামত বোলে তেওঁ কমিশ্যন ৰাজত নিজৰ স্বাৰ্থৰ সিদ্ধি হ'ব পাৰে এই কথাটো আমি ৰাইজে চাব লাগিব যাতে সেনেকৈ হ'ব নালাগে গভৰ্ণমেণ্ট আছে আমি গভৰ্ণমেণ্টকে ভোট দিম হয় নহয় গতিকে গভৰ্ণমেণ্টক ভোট দিম কোৱাৰ লগে লগে তেওঁলোকে আকৌ সেইবোলে আমাৰ মুনাফাটো হেক কৰি ইলেকশ্যনৰ আগত যিটো ক'ব ইলেকশ্যনৰ পিছত এটা কাম কৰিব সেইটো আমি নাভাবোঁ কাম হ'ব লাগে অঁ কথামতে কাম হ'ব লাগে 10 কোটি টকা আজিলৈকে কোনো এটা মেম্বাৰশ্বিপে পোৱা নাই কাউন্সিলৰ এইখিনি টকা পালে আপুনি ভাবে যে ঘাই টকা পালেতো নিশ্চয় কৰিব এতিয়াতো জনামতেতো কিছুমান কাউন্সিলৰ মুখমা এনে কেতিয়াবা ক'ৰবাত হয় কি বোলে আমাক মিটিঙলৈ মানুহ গোটাবৰ কাৰণেহে দায়িত্ব দিয়া হৈছে নেকি আৰু দৰমাটো লৈ আমি এনেকৈ বহি আছোঁ আৰু এই সৰু সৰু কিছুমান কাম সেইবোৰে কৰি থাকিবলগীয়া হৈছে ৰাইজত যিটো প্ৰতিশ্ৰুতিত আমি মানে আহিছিলোঁ সেইটো প্ৰতিশ্ৰুতি আচলতে তেওঁ পূৰণ কৰিব পৰা নাই তেওঁলোকে পূৰণ কৰিব পৰা নাই আৰু তাত কৰবাত আপুনি তেওঁ এটা জেনুইন কথা এটা কৈছে য'ত তেওঁ ৰাস্তা ঘাটৰ কথা আছে ভিতৰুৱা ৰাজপথবোৰ কৰবাত ভিতৰুৱা পথবোৰ বেয়া আৰু সেই পথসমূহে কৰবাত জনসাধাৰণৰ যন্ত্ৰণা দিছে আৰু সেইখিনি কমা ভাবেনে আপুনি যে এইবোৰ মানুহৰ মনত থাকে নিৰ্বাচনত ভোট দিব যোৱা সমস্যা নহয় কিছুমানে দিবও পাৰে মইতো নিদিয়ে বুলি কোৱা নাই নিদিব বুলিও কোৱা নাই কাৰোবাক কিন্তু দিয়াটো দিবই কিন্তু সেই বুলি আমি দিছোঁ বুলিও যদি আমাৰ যিখিনি চিন্তাধাৰা সেইখিনি আমি বাহিৰ হ'ব নালাগে আমাৰ উদ্দেশ্য লক্ষ্যত আমাৰ যিখিনি সুবিধা সেইখিনি আমি নাই হোৱা যদিও আমি ভোট দি দিবলৈ সেইটো নহয় বুজা নাই আমি আমাৰ দাবীদাৰখিনি পাবলৈ আমাৰ সুবিধাখিনি পাব লাগে ভোট লাগে মানে যাকে দিম আমি সুবিধা পাব লাগে আমি তাকে জনসাধাৰণ আটাইতকৈ বেছি ইম্পৰ্টেঞ্চ দিব লাগে জনসাধাৰণৰ সুবিধাখিনিৰ ওপৰত আৰু সেইখিনি কথাকে তেওঁ কৈছে। ধন্যবাদ আমাক এইখিনি সময় আপুনি দিলে আৰু এই ধৰণে আমি গোটেই নিৰ্বাচন কেন্দ্ৰিক কথা বতৰাবোৰ বাছে বাছে পাতিছোঁ আৰু এই ধৰণে আমি আহি আহি অকণমান দূৰ আমি পালোহি আৰু চাওচোন আমি এখন বাছত আমি বহুখিনি যাত্ৰীৰ সৈতে কথা পাতিলোঁ। অকণমান নামি যাওঁ, নামি গৈ আমি পাৰোঁ নেকি আৰু কোনোবা যাত্ৰীৰ সৈতে কথা পাতিবলৈ তেওঁলোকেনো কি কয় আপোনাৰ মতত আমি চেষ্টা কৰি আছোঁ এই গোটেই ৰাইজৰ কথা বতৰাবোৰ জানিবলৈ যে তেওঁলোকেনো ভোটাৰ হিচাপে বিচাৰে কি বা ভোটাধিকাৰ সাব্যস্ত কৰাৰ আগত তেওঁলোকৰ মনত কোনখিনি কথা থাকে, সন্তুষ্টনে সম্পূৰ্ণৰূপে নে আঁচনিৰ প্ৰভাৱৰ কথা আহে, কি পালে কি নাপালে হিচাপৰ সময়ত ভোট দিয়াৰ সময় গণতন্ত্ৰ আটাইতকৈ ডাঙৰ উৎসৱ। চাওঁচোন তেনেহ'লে আহোঁ আমি কথা পাতি যাওঁ আৰু লোকৰ সৈতে। হয়তো এই মুহূৰ্তত বাইদেউ এগৰাকী আছে। বাইদেউ ক'লৈ গৈ আছে? মই মিৰ্জালৈ গৈ আছোঁ। তেতো নিৰ্বাচন আহিছে গম পাই, নিৰ্বাচন লাগিছে নে নাই প্ৰথমে সেইটো কওকচোন। সেই বিষয়ত মই বেছি মানে ইণ্টাৰেষ্টেড নহয় মানে। ঠিক আছে, ইয়াত মই সাধাৰণ কথা এগৰাকী আমাৰ সৈতে ক'লে যে শিক্ষা উন্নয়ন সংস্থাপন এইখিনি কথা আটাইতকৈ গুৰুত্ব প্ৰাৰ্থীসকলে দিব লাগে। প্ৰাৰ্থীসকলৰ কথা বতৰাবোৰ সেই দিশেৰে হয় বুলি ভাবেনে? সেইটো সমূহীয়া আমাৰ ৰাজনৈতিক বুলি ক'লে অকল ৰজাৰ নীতিয়ে নহয়, আমাৰ সমূহীয়া নীতি হয়। এতিয়া আমাৰ যুৱচাম আমাৰ যিবিলাক অধিকাৰ ধৰক আমাৰ শিক্ষা ধৰক আমাৰ স্বাস্থ্য, তেওঁ অলৰেডি কৈছে যে বহুতখিনি ইম্প্ৰুভ হৈছে মানে ডেভেলপ হৈছে, কিন্তু কিবা এজন মানে আমাৰ গভৰ্ণমেণ্ট মানে প্ৰাইভেট ফালেতো বহুতখিনি ইম্প্ৰুভ হৈছে কিন্তু গভৰ্ণমেণ্ট ছেক্টৰত সিমানখিনি ইম্প্ৰুভ হোৱা নাই আৰু মানুহখিনিয়ে মানে সিমানখিনি সুবিধা ল'ব পৰা নাই তেনেকুৱা যেন লাগে। সুবিধা বুলি ক'লেতো বহু কথাই আহে, এতিয়া সুবিধা বুলি ক'লে পিন পইণ্টকৈ যদি ক'ব পাৰে যে কোনখিনি সুবিধা হোৱাটো বেছি হয় যে আৰু বেছি ভাল ইনষ্টিটিউট লাগে, বেছি ভাল কিছু আঁচনিৰ কথা যেতিয়া আহে আঁচনিৰ কথাই সুধিম। সংস্থাপনৰ ক্ষেত্ৰত আৰু কিছু আঁচনিৰ প্ৰয়োজন আছে বুলি ভাবে নেকি চাকৰিৰ উপৰিও? অঁ, তেনেকুৱা বহুতখিনিয়ে মানে আমাৰ গাঁৱৰ ল'ৰা ছোৱালীবিলাক বিশেষকৈ আজিকালি দেখিছোঁ আমাৰ ইণ্টাৰনেট যিটো মানে মিছ ইউজ কৰিছে আৰু এইখিনি মানে কিবা এটা যেন নিগেটিভ ইফেক্ট এটা পৰি আছে। সেইখিনিক মানে এৱাৰনেছটো আনিব লাগে যে সেই মোবাইলটোৰ দ্বাৰাও তেওঁলোকে বেলেগ বেলেগ কিবা কিবি শিকিব পাৰে। তো গভৰ্ণমেণ্টে যদি অকণমান এইটো বিষয়ত মানে ষ্টেপ এটা লয় বা স্কুলৰ থ্ৰুৰে নহ'লে কিবা কিবি মানে কিবা কিবি পাতি পেলায়, তেতিয়া ভাবোঁ আমাৰ যুৱচামৰ যদি ভাল ফালে গতি কৰে মোবাইল যিটো মেনিয়া হৈছে তাৰ বহুখিনি মানে মোবাইলৰ জৰিয়তে আৰু কিছু কাম আমি ভাল কাম আৰু কিছু কৰিব পাৰোঁ বুলি ক'বলৈ বিচাৰিছে একেবাৰে সহজকৈ ক'বলৈ গ'লে। এতিয়া এডুকেশ্যন আসক্তি হৈ গৈছে, মোবাইল আসক্তি হৈ গৈছে, অকল ইণ্টাৰনেটত ছ'চিয়েল মিডিয়াত বিশেষকৈ বেছি ভাৱ তেওঁলোকে বিজি থাকে মানে বেলেগ ভাবিবৰ তেওঁলোকৰ সময়ে নাই মানে। ইভেন এনেকুৱা হৈ গৈছে মোবাইলটো পালে আৰু পৃথিৱীত কি আছে সেইটোও সিহঁতে দেখে না। এইটোক আপুনি কেনেকৈ ভাবে যে এইটোক চৰকাৰে ইয়াৰ ক্ষেত্ৰত কেনেকৈ? চৰকাৰে মানে স্কুল কলেজৰ থ্ৰুৰে কিছুমান মানে সজাগতা আনিব লাগিব যে এই ছ'চিয়েল মিডিয়াত ব্যস্ত নাথাকি তেওঁলোকে সেই কামখিনি কিবা যাতে ইনকাম আৰ্নিং কৰিব পাৰে মানে পজিটিভ কিবা এটা আনিব পাৰে যুৱচামে। নট অনলি যুৱচাম আমাৰ এডাল্টখিনিও এনেকুৱা হৈ গৈছে, ছিনিয়ৰ চিটিজেন যিখিনি আছে তেওঁলোকেও মানে আসক্ত হৈ গৈছে। তো সেইবিলাকৰ লগত অকণমান মানে ছ'চিয়েলাইজেশ্যনটো কমি গৈছে। ভাৰ্চুৱেল ছ'চিয়েলাইজেশ্যনটো বহুত হৈছে কিন্তু যিটো ফিজিকেল ছ'চিয়েলাইজেশ্যন মানে সামাজিক হিচাপে যিটো মানুহ থাকিব লাগে সেইটো যেন কমি গৈছে দিনে দিনে তেনেকুৱা। বুজিছোঁ, তাৰমানে আপুনি ক'বলৈ বিচাৰিছে যে ছ'চিয়েল মিডিয়া বা ফেক্টৰটো বা মোবাইল ফেক্টৰটোৱে ব্যৱহাৰ কৰি যাতে ভাল কামত খটুৱাব পাৰে সেই ধৰণৰ নীতি এটা ল'ব লাগে, নহয় জানো? ধন্যবাদ। এতিয়া যাত্ৰা আপুনি মিৰ্জালৈকে কৰিব, দীঘলীয়া হ'ব নিশ্চয়কৈ যাত্ৰা। ভোট দিবলৈ নিশ্চয় সাজু হৈছে? অঁ, তেতিয়ালৈকে আছোঁ বাৰু।